সাবস্ক্ৰাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ খুবেই সুন্দৰ এটা ৰেচিপি লৈ আহিছোঁ আৰু এই ৰেচিপিবিধ হৈছে তৰা পাতে বন্ধা পিঠা এই পিঠাবিধ খাবলৈ বহুতেই সোৱাদ লগা হয় গতিকে বলকচোন আমি ৰেচিপিটোলৈ আগবাঢ়ো তৰা পাতে বন্ধা পিঠা বনাবলৈ এয়া লোৱা হৈছে কোমল চাউলৰ আগতীয়াকৈ খুন্দি ৰ'দত শুকুৱাই ৰখা পিঠাগুড়ি কেঁচা পিঠাগুড়িও ল'ব পৰা যায় আৰু ইয়াত দিব লাগিব এতিয়া অকণমান নিমখ এয়া অকণমান নিমখ দিয়া হৈছে আৰু দিব লাগিব এয়া জোখমতে চেনি যিমান মিঠা বিচৰা হয় খাবলৈ সেই অনুসৰি চেনিটো দিলেই হ'ল আৰু এয়া দুটা নাৰিকল ৰুকি পেলাই লোৱা হৈছে এই নাৰিকলৰ গুড়াখিনি এতিয়া ইয়াত পিঠাগুড়িখিনিত দি দিব লাগিব পিঠাবিধ বনাব মায়ে মই আজি দেখুৱাই গৈছোঁ এয়া দুটা ৰুকি লোৱা নাৰিকলৰ গুড়া দি দিয়া হৈছে পিঠাগুড়িখিনিত এতিয়া পিঠাগুড়ি নাৰিকল চেনিখিনি ভালকৈ মিহলাই লোৱা হৈছে আৰু এতিয়া ইয়াত দিব লাগিব গাখীৰ এয়া অলপ অলপকৈ গাখীৰ দি পেলাই এতিয়া পিঠাগুড়িখিনি সানি ল'ব লাগিব গাখীৰৰ সলনি পানীও ব্যৱহাৰ কৰিব পৰা যায় গাখীৰ দিলে বেছি ভাল হয় পিঠাগুড়িখিনি খানোতে জোখটো আটা মঠাৰ দৰে কৰিব লাগিব বেছি পেলপেলীয়া কৰিব নালাগে আটা মঠতে যিটো জোখ হয় সেই জোখটোৰ নিচিনাকৈ মঠিলে হ'ব এতিয়া অকণমান পানীও দিয়া হৈছে প্ৰথমতে আধা গিলাচতকৈ অলপ বেছি গাখীৰ দিয়া হ'ল এতিয়া অলপ পানী দি পেলাই ভালকৈ পিঠাগুড়িখিনি সানি ল'ব লাগিব পিঠাগুড়িখিনি সানি থাকোঁতে এনেকুৱা নিচিনা লদা লদা বান্ধিছে নাই সেইটো মন কৰি থাকিব লাগিব মানে লদা লদা নিচিনা বান্ধিব লাগিব এয়া খুব ধুনীয়াকৈ আটা মঠাৰ নিচিনাকৈ পিঠাগুড়িখিনি সানি লোৱা হৈছে এয়া মুঠি হৈ গ'ল পিঠাগুড়িখিনি এতিয়া লাগিব আমাক তৰাপাত এয়া তৰাপাত অলপ গোটাই লোৱা হৈছে আৰু তৰাপাতখিনি এয়া ভালকৈ ধুই পেলাই চফা কৰি লোৱা হৈছে এয়া তৰাপাতৰ খুব ধুনীয়া এটা গোন্ধ আছে সেইকাৰণে তৰাপাতৰ গোন্ধটোৱে পিঠাবিধ খাবলৈ আৰু সোৱাদ লগা কৰি পেলাই তৰাপাতত যিহেতু ঔষধি গুণ এটাও আছে গতিকে এই তৰাপাতত বন্ধা পিঠাটো আমাৰ স্বাস্থ্যৰ কাৰণেও ভাল আৰু খাবলৈতো সোৱাদ লগা হয়েই আৰু এই পিঠাবিধ যিহেতু তেল ব্যৱহাৰ কৰা নহয় ভাপত সিজোৱা হয় সেইকাৰণেও আমাৰ স্বাস্থ্যৰ কাৰণে ভাল এয়া তৰাপাতখিনি ধুনীয়াকৈ যোগাৰ কৰি ল'লোঁ টোপোলাটো বান্ধিবলৈ আমাক যিহেতু ৰছী লাগিব গতিকে ৰছী হিচাপে তৰাপাতৰ গছৰ এয়া ঠাৰিৰ পৰা এইখিনি কাটি পেলাই উলিওৱা হৈছে এয়া এইখিনিৰে আমি টোপোলাটো বান্ধিম আৰু এইখিনি গৰু বিহুৰ দিনাখন গৰুৰ ৰছীৰ পঘাত এইখিনি সুমুৱাই দিয়া হয় এইখিনি যোগাৰ কৰি ল'লোঁ এতিয়া এয়া পিঠাগুড়ি মঠি থোৱাৰ পৰা এয়া অলপ অলপ পিঠাগুড়ি লৈছোঁ এনেকুৱাকৈ লাডু বান্ধিব লাগিব মানে পিঠাগুড়িখিনি মঠোতে আৰু এয়া তৰাপাতত এইদৰে দি দিয়া হৈছে আৰু তৰাপাতটো যিহেতু সৰু যদি পিঠাগুড়ি অলপ সৰহকৈ লোৱা হয় তেনেহ'লে এই ভিডিঅ'ত দেখুৱাৰ ধৰণেৰে দুটা পাত এই ধৰণেৰে জাপি ল'ব পাৰে এয়া এইদৰে জাপি ল'লে পাতটো বহল হয় তেতিয়া পিঠাবিধ অকণমান ডাঙৰকৈ বনাব পৰা যায় আৰু যদি সৰুকৈ বনাম বুলি ভবা হয় তেতিয়া এটা পাতেই আঁতি যায় এয়া প্ৰথমটো আমি অকণমান ডাঙৰকৈ বনাইছোঁ দুটা পাত জাপি লৈ এয়া পিঠাগুড়িখিনি এই ধৰণেৰে সমানকৈ দি দিছোঁ অকণমান চেপেটা কৰি এতিয়া পাত দুটা মুটুকাই পেলাই টোপোলাৰ নিচিনা কৰি বান্ধি দিব লাগিব এয়া দুইটা ছাইডৰ পৰা জপাই এই ধৰণেৰে মুটুকাই দিব লাগিব এটা টোপোলাৰ নিচিনাকৈ যাতে পানীত দিলে পিঠাগুড়িখিনি ওলাই নাহে পাতৰ পৰা এই ধৰণেৰে এতিয়া এই ৰছীডালেৰে বান্ধি দিব লাগিব টোপোলাটো ভালকৈ টানকৈ যাতে পানীত উতলোতে খোল খাই নাযায় এয়া এই ধৰণেৰে টানকৈ গাঁঠি মাৰি দিয়া হৈছে আৰু যিখিনি বাঢ়ি আছে সেইখিনি কটাৰীখনেৰে কাটি দিম কাৰণ
পানীত দিওঁতে ওলাই থাকিলে দিগদাৰ হ'ব। এয়া পাতটোও বাঢ়ি আছে, পাতটোও কাটি দিম। এয়া এটা টোপোলা কৰি হৈ গ'ল। এনেকৈ এতিয়া পিছৰ টোপোলাটোও কৰিব লাগিব। আৰু এই ধৰণেৰে পিঠাগুড়িখিনি নিজৰ হিচাপত যোগ কৰিও লাডু বনাইও ল'ব পাৰে, তেতিয়া দি দিবলৈ সহজ হয়। এয়া যিহেতু মায়ে বনাই আছে, এতিয়া ছেকেণ্ডটো পিঠা এই ধৰণেৰে নিজৰ হিচাপত মঠি পেলাই ল'লে। এইটো অকণমান সৰুকৈ বনাইছে, সেইকাৰণে এটা পাততে আঁতি যাব। এয়া এটা পাত দি ধুনীয়াকৈ মুটুকাই দিছে। পুনৰ ৰছী দি বান্ধি দিব টানকৈ। এই পিঠাবিধ খাবলৈ সঁচাকৈ বহুত সোৱাদ লগা হয়, যিহেতু তৰাপাতত খুব ধুনীয়া গোন্ধ এটা আছে। গতিকে পিঠাটোৰ ভিতৰত তৰাপাতৰ গোন্ধটো সোমাই যায়, সেইকাৰণে পিঠাবিধ খাবলৈ বেছি সোৱাদ লগা হয়। আকৌ বাঢ়ি থকাখিনি ইয়াত টোপোলাটোৰ কাটি দিলে। এয়া ছেকেণ্ড টোপোলাটোও কৰি হৈ গ'ল। এতিয়া বাকীখিনিও টোপোলা এই ধৰণেৰে কৰি ল'ব। আৰু এই টোপোলাখিনি কৰা মানে আনফালে গেছত এয়া পানী উতলাই ৰখা হৈছে। কেৰাহীত পানী সৰহকৈ দি হাই ফ্লেমত পানীখিনি আগতেই গৰম কৰি ৰখা হৈছে। যিহেতু কেইটামান টোপোলা কৰি হৈ গ'ল, এতিয়া পিঠাৰ টোপোলাখিনি উতলা গৰম পানীত দি দিয়া হৈছে। কাৰণ গোটেইখিনি একেলগতে নধৰিব, সেইকাৰণে ভাগ ভাগকৈ দিব লাগিব। এতিয়া পিঠাৰ টোপোলাখিনি দি পেলাই ঢাকোন লগাই দিব লাগিব 15 মিনিটৰ কাৰণে। মাজতে দাঙি বাৰু লুটিয়াই দিব লাগিব। আৰু এয়া অলপ পিছত দাঙি পেলাই এয়া লুটিয়াই দিয়া হৈছে। আৰু তৰাপাতৰ সেউজীয়া ৰং এটা পানীখিনিত ওলাই আহিছে। এই ধৰণেৰে 15 মিনিট উতলাব লাগিব উতলা গৰম পানীত। আৰু আনফালে এয়া বাকীখিনি টোপোলাও ৰেডি কৰি ৰখা হৈছে। আৰু এয়া 15 মিনিটৰ পিছত ঢাকোন নদঙাই দিয়া হৈছে। আৰু পাতখিনি যেতিয়া অকণমান সিজি যোৱা যেন দেখা যায় আৰু পানীখিনি যেতিয়া তৰাপাতৰ সেউজীয়া ৰংটো সম্পূৰ্ণকৈ ওলাই যায়, তেতিয়াই গম পোৱা যায় পিঠাটো সিজিছে বুলি। আৰু 15 মিনিটমানত প্ৰায় পিঠাটো সিজিয়ে যায় বাৰু। এতিয়া এটা এটা কৰি পিঠা জালনা থকা হেতা এখনেৰে উঠাই ল'ব লাগিব। আৰু উঠাওঁতে পানীখিনি টুকি টুকি উঠাব লাগিব এই ধৰণেৰে, যাতে পানী সোমাই নাথাকে টোপোলাটোত। এই আটাইকেইটা টোপোলা উঠাই লোৱা হ'ল। এতিয়া পুনৰ একেখিনি পানীতে বাকী টোপোলা কৰি থোৱা পিঠাৰ সেইখিনিও দি দিয়া হৈছে। যিহেতু পানী অলপ কমি গ'ল, এতিয়া ইয়াত অলপ পানী যোগ কৰি দিম। পিঠাখিনি ভালকৈ ডুব যাব লাগিব পিঠাৰ টোপোলাখিনি। এতিয়া পুনৰ ঢাকোন লগাই দিম এয়া 15 মিনিটৰ কাৰণে। আৰু এয়া 15 মিনিটৰ পিছত পিঠাখিনি হৈ গ'ল। এতিয়া এটা পিঠা মই খুলি দেখুৱাইছোঁ বাৰু। ধুনীয়াকৈ গাঁঠিটো খুলি পিঠাটো উলিয়াবলৈ লৈছোঁ। এয়া তৰাপাতটো ধুনীয়াকৈ সিজি গৈছে। আৰু এয়া পিঠাটো ৰেডি হৈ গ'ল। এই পিঠাটো গোন্ধতে খাওঁ খাওঁ লাগে। আৰু এই পিঠাটো যেতিয়া ঠাণ্ডা হয় বা অলপ সময় ফ্ৰিজত ৰাখি থৈ পেলাই খোৱা হয়, তেতিয়া আৰু বেছি ধুনীয়াকৈ তৰাপাতৰ গোন্ধটো আহে। তেতিয়া বেছি সোৱাদ লগা হয় গৰম হৈ থকাতকৈও। আৰু এতিয়া এই পিঠাবিধ গাখীৰৰ লগত বা চাহৰ লগত যিহৰ লগতে মন যায় খাব পৰা যায়। গতিকে এইটোৱে আছিল আজি সুন্দৰ ৰেচিপি তৰাপাতে বন্ধা পিঠা। যদি আপোনালোকে খাই নাই পোৱা এই পিঠাবিধ এবাৰ খাই চাবচোন, আপোনালোকেও নিশ্চয় ভাল পাব। গতিকে আজিৰ ৰেচিপিটো ইমানেই আছিলে। যদি চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ ন'টিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।